প্ৰটেকশ্যন লৈছোঁ সকলো ৰান্ধনীয়ে, যে আমি সন্থা আছোঁ, আমি আলোচনা কৰোঁ যে আমাৰ ল'ৰা ছোৱালীক উন্নত আহাৰ খুৱাব, সদায় চাফ চিকুণকৈ আপোনালোকে আহিব, চাফ চিকুণকৈ বনাই খুৱাব, সদায় মজিয়া মুচি কাচি ল'ব। আমি ইমান লক্ষী ধৰণে আমি যাওঁ, লক্ষী এজন লক্ষ্মী বোৱাৰী হৈ স্কুললৈ যাওঁ আৰু ল'ৰা ছোৱালীক আমি এনেদৰে খুৱাওঁ, এজন ভৱিষ্যত নাগৰিক সুনাগৰিক হ'ব বুলি আমি তেওঁলোকক মানে আশীৰ্বাদ লৈ খুৱাওঁ আৰু তেওঁলোকৰ পৰা আমি মৰম চেনেহ পাওঁ, সেইখিনিক লৈ আমি সদায় আনন্দিত হয়। আমি স্কুলত মিড ডে মিলৰ কাম কৰিছোঁ, আগৰ পুৰণা দুগৰাকীক আঁতৰাই দিছে, এইটো নীতিগত কথা নহয়। নীতিগত কথা হৈছে যদি কাৰোবাৰ এগেইনষ্টত কাৰ্যব্যৱস্থা ল'ব লাগে তাৰ এটা সুনিৰ্দিষ্ট ব্যৱস্থা আছে, সেইমতে ল'ব লাগিব। কিন্তু সেই ব্যৱস্থাটো নলৈ যদি সভাপতিয়ে নিজৰ বোৱাৰী এগৰাকীকহে লগায় সেইটো ভাল কথা নহয়। তাৰপাছতো যদি নামানে আৰু ডিচিপ্লিনাৰী একশ্যন ল'ব লাগিব। এইখিনিকে মই আপোনালোকক আশ্বাস দিলোঁ, মই সোনকালে কিবা এটা কৰিম আৰু দেই, ধন্যবাদ।